ভারত যুদ্ধর অবসান হল রথী মহারথী কুল নিপাত হল ভারতর অতুল প্রতাপী মহারাজ দুর্যোধন হাতবিহীন সেনা শক্তিহীন হল অথচ এই শকুনিক কোনো উন্মাদগ্ৰস্ত অৱস্থাত ৰঙা চকু দেখাব কাৰো সাহস কৰা নাই দুৰ্যোধনৰ মাতুল বংশ বুলি ভাৰতে উপদেশক শকুনিলৈ ভয় কৰিছিল আৰু কুৰুক্ষেত্ৰৰ মহাৰণত শ শ সৈন্যই শকুনিক ভয় কৰিছিল একমাত্ৰ শকুনি বুলি শুনা হতা আজি এই কুৰুক্ষেত্ৰ মহাৰণত তুমি আজি চতুৰ্থ সেনাপতি হৈ এই শকুনিৰ আগত প্ৰভুত্ব খুটাব খুজিছা এই কুৰুক্ষেত্ৰ মহাৰণ উদ্বোধন কৰিলে শকুনি আৰু যৱনিকা পেলাব এই শকুনি এয়া কুৰুক্ষেত্ৰৰ মহাৰণ মিলিলা সমর পুরু পাণ্ডৱৰ মিলিলা সমর পুরু পাণ্ডৱৰ কাৰো ভয় নাহি শুদ্ধ কুৰুক্ষেত্ৰ কাৰো ভয় নাহি যুদ্ধ কুৰুক্ষেত্ৰ ন্যায়মতে যুদ্ধ ভীষ্মৰ আদেশ নামানি কুৰুজনে কৰে মহাৰণ ন্যায়মতে যুদ্ধ ভীষ্মৰ আদেশ নামানি কুৰুজনে কৰে মহাৰণ কৌৰৱনে পাছে কৃষ্ণৰ সহিতে মিলিলা সমৰ কুৰু পাণ্ডৱৰ কৌৰৱ গণতে মাথো সৰথে কাৰো ভয় নাহি যুদ্ধ কুৰুক্ষেত্ৰ পিতৃবাক্য পালি পতি সুধ তুলি পতি সুধ লব সভাতি অধৰ ন্যায়মতে যুদ্ধ ভীষ্মৰ আদেশ নামানি কুৰুজনে কৰে মহাৰণ রাম রাম অর্জুন সারথি প্রভু নারায়ণ মিলিলা সমর কুৰু পাণ্ডৱৰ বেহুৰ সজাইলা ভিতৰতে অভিনয় কাৰো ভয় নাহি যুদ্ধ
হইলে কুরুক্ষেত্র জগতে জানিলে গুরু শিষ্য ভায়ে ভায়ে ধনু খৰ লইলে অৰ্জুনৰ হাতে দুৰ্ণ হইলে কণি ধন সেনাপতি পাতে কৰ্ণ ৰাজা দুৰ্যোধন জগতৰ গুৰু কৃষ্ণ পাণ্ডৱৰ সংগে ভায়ে ভায়ে কৰাই দ্বন্দ্ব চাই ৰংগ লাগিলে কমহাৰণ কৌৰৱ পাণ্ডৱ ও দুয়ো পক্ষে ঘোৰ যুদ্ধ পৃথিৱী গম্ভীৰা লাগিলে কমহাৰণ কৌৰৱ পাণ্ডৱ দুয়ো পক্ষে বীৰ যোদ্ধা পৃথিৱী গম্ভীৰা যথা ধৰ্ম তথা জয় কহে নাৰায়ণে অৰ্জুনক হব জানে নাৰায়ণে লাগিলে কমহাৰণ কৌৰৱ পাণ্ডৱ দুয়ো পক্ষে বীৰ যোদ্ধা পৃথিৱী গম্ভীৰা হে ৰাম ৰাম অৰ্জুনে আছিলে কৃষ্ণৰ ৰথৰ সাৰথি পাৰ্শ্বদন্য শংখ বজাই কৰে আয়োজন লাগিলে কমহাৰণ কৌৰৱ পাণ্ডৱ দুয়ো পক্ষে বীৰ যোদ্ধা পৃথিৱী গম্ভীৰা হে ৰাম এহি ভুলি অভিমন্যু বধিব নোৱাৰি এহি কথা কৃষ্ণৰ বিনে কোনোৱে নাজানে লাগিলে কমহাৰণ কৌৰৱ পাণ্ডৱ দুয়ো পক্ষে বীৰ যোদ্ধা পৃথিৱী গম্ভীৰা অৰ্জুনৰ পুত্ৰ বীৰ অভিমন্যু অসুমান চকুৰ বেহুৰ মাজে সপ্ত ৰথী হতৰ কিতে আহি চতুৰ্দিশে বেৰি ধৰে অৰ্জুনৰ পুত্ৰ অৰ্জুনৰ পুত্ৰ বীৰ অভিমন্যু
সব রবে হুর মাঝে হতরথিয়ে কতর গীতে আহি হতরথিয়ে কতর গীতে আহি চতুর্দি কেবেরি ধরে অর্জুনৰ পুত্ৰ বিজয় অভিমন্যু তোমাৰ চক্ৰবে ঘূৰ মাজে সপ্তৰথীয়ে সতৰ গীতে আহি চতুৰ্দিশে হতকীতে আহি চতুৰ্দিশে আজি অভিমন্যু অকল হৰে পাই চক্ৰবে ভূপবে কিনা সপ্তৰথীগণে অকল হৰে পালে সপ্তৰথীগণে অকল হৰে মনে অভিমন্যু আগুৰি ধৰে অৰ্জুনৰ পুত্ৰ বিজয় অভিমন্যু তোমাৰ চক্ৰবে ঘূৰ মাজে সপ্তৰথীয়ে সতৰ গীতে আহি সপ্তৰথীয়ে সতৰ গীতে আহি চতুৰ্দিশে বেৰি ধৰে এয়া কুৰুক্ষেত্ৰৰ মহাৰণত সপ্তৰথী অভিমন্যুক অকলশৰে বেহি মাৰে আৰু আনকালে বেহুৰ ভিতৰে এদিনৰ কাৰণে পৰাজয় কৰিবলৈ এদিনৰ কাৰণে পৰাজয় কৰিব আজি জয়দত্ত বেহুদাই ৰখীয়া হৈ আছে সোমাবলৈ নিদিয়ে ভীম এদিনৰ কাৰণে ভীমক চিনিবলৈ বৰ লৈ থৈছিলে শিৱ বৰ লৈ থৈছিলে শিৱৰ এয়া কুৰুক্ষেত্ৰ মহাৰণত অভিমন্যু বধৰ এয়া আৰম্ভ ভীম চলিল ৰে ওৰে বেহুৰৰ পাকে অ শিৱৰ বৰি পাই জয়দত্ত তাতে নাই শিৱৰে বৰি পাই তাতে নাই দাদাই ভীমকে দিছাই ভীম চলিল ৰে ও ভীম চলিল ৰে বেহুৰৰ পাকে শিৱৰ বৰ পাই জয়দত্ত তাতে নাই শিৱৰ বৰ পাই জয়দত্ত নাই গদা দাঙি ভীমকে দি যায় ভীম চলিল ৰে বেহুৰ মাজে অভিমন্যু কান্দিয়া ৰহিলা আশা
দেখি ভগৱন্তে শিৱই বৰ দিলে দেখি ভগৱন্তে আনন্দতে ৰঙে সৰমাৰ ভীম চলিল ৰে ও ভীম চলিল রে ওই রে বেহুৰৰ বাঘে শিৱৰ বৰ পাই যথত নাই শিৱৰ বৰ পাই যথত নাই গদা দাঙি ভীমকে দি যায় ভীম চলিল ৰে হৰি হৰি হে ৰাম শিৱ চৰণে অভিমন্যু ভিৰে ধৰিলে চৰণ ৰতি হে হৰি মোৰ প্ৰভু নাৰায়ণ হে হৰি মোৰ প্ৰভু নাৰায়ণ অন্তকালে আহি দেখা দিয়াহি চলিল ৰে ও ভীম চলিল রে ওই রে বেহুৰৰ বাঘে শিৱৰ বৰ পাই যথত নাই শিৱৰ বৰ পাই যথত নাই গদা দাঙি ভীমকে দি যায় ভীম চলিল ৰে দেহুর ভিতরে কান্দে অভিমন্যু আজি মুখ রাখো টানা অন্তকালে মুখ দিয়া দৰিখন হে প্ৰাণ পিতা হাই বেহুৰ ভিতৰে কান্দে বেহুৰ ভিতৰে কান্দে অভিমন্যু বীৰে ভক্ত ৰথি বেৰি মাৰে অন্যায় মৰে বেহুৰ ভিতৰে গানে অভিমন্যু বীৰে ও ভক্তৰথি বেৰি মাৰে অন্যায় মৰে কিন্তু ভাগ্য মোৰ আজি বেহুৰৰ পাতে মৃত্যুকালে দৰ্শন নহিছে আমাৰে বেহুৰ ভিতৰে গানে অভিমন্যু বীৰে ও ভক্তৰথি বেৰি মাৰে অন্যায় মৰে ভাগৰি পাছে ভূমিতে পৰে বেহুৰ ভিতৰে গানে অভিমন্যু বীৰে ও ভক্তৰথি বেৰি
মৰিলো মই বেহুৰ ভিতৰে অতি কান্দি অভিমন্যু ভূমিত পৰিলাহে হাই হাই হৰি মৰিলো মই বেহুৰ ভিতৰে নাহি কেনি তাৰ মোৰা চাইব বৈকুণ্ঠ কহে হাই হাই হৰি মৰিলো মই বেহুৰ ভিতৰে শুনা সৰ্ব জন হৰি মহাভাৰত কহে হাই হাই হৰি মৰিলো মই বেহুৰ ভিতৰে মৃত্যু কালে লবানাম বৈকুণ্ঠৰ নাথ হে হাই হাই হৰি মৰিলো মই বেহুৰ ভিতৰে হাই হাই হৰি মৰিলো মই বেহুৰ ভিতৰে হাই হাই হৰি মৰিলো মই বেহুৰ ভিতৰে বেহুৰ ভিতৰে বেহুৰ ভিতৰে বেহুৰ ভিতৰে